নমস্কাৰ বন্ধু বান্ধৱীসকল মই প্ৰাগ্যোতি শইকীয়া আৰু আজি আপোনালোকৰ সকলোকে আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজি পুনৰ আপোনালোকৰ বাবে এটা নতুন ভিডিঅ' লৈ আহিছোঁ যাৰ টপিক আছে ৰোগ আৰু বীজাণুৰ ওপৰত অৰ্থাৎ ডিজেজ আৰু জাম্পছৰ ওপৰত আজি আমি এই ভিডিঅ'টিত বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে ডিজেজ আৰু জাম্পছৰ ওপৰত আহি থকা বিভিন্ন ধৰণৰ আমি টপিক আলোচনা কৰিম যিবিলাক টপিকে আপোনালোকৰ এক্সামবিলাকত অতি সহায় কৰিব চ' বন্ধু বান্ধৱীসকল ইয়াতে আমি যিবিলাক ৰোগ আৰু বীজাণু উল্লেখ কৰিম এতিয়া ইয়াতে কোনবিলাক ডিজিজ আমাৰ কোনটোৰ ফলত হয় বা কেনেকুৱা ধৰণৰ ডিজি আমাৰ বেক্টেৰিয়াৰ ফলত কোনবোৰবিলাক ৰোগ হয় বা আমাৰ যিবিলাক ভাইৰাছ আছে ভাইৰাছৰ ফলত কোনবিলাক ৰোগ হয় সকলোখিনি উঠা আজি আমি এই ভিডিঅ' আলোচনা কৰিম চ' ভিডিঅ'টো শেষলৈকে চাই থাকিব তাৰ ওপৰত যদি আপোনালোকে আমাৰ চেনেল প্ৰথম ভিজিট কৰিছে তেন্তে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি ল'ব লগতে অহা ঘণ্টা বিলটো বজাবলৈ নিশ্চয় নাপাহৰিব চ' বন্ধু বান্ধৱীসকল আজি ভিডিঅ'টো পলম নকৰি বৈ লওক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ চ' প্ৰথমতে আপোনালোকৰ কাৰণে আনিছোঁ যিবিলাকৰ ভাইৰাছৰ পৰা হোৱা ৰোগ অৰ্থাৎ ডিজেজ কজ বাই ভাইৰাছেছ যিবিলাক আমাৰ ভাইৰাছৰ পৰা ৰোগ হ'ব কোনবিলাক আমাৰ ৰোগ হ'ব আপোনালোকে ভালদৰে মনত ৰাখি যাব বা যদি আপোনালোকে এইখিনি নোট কৰি বিচাৰে তেন্তে আপোনালোকে এখন নোটবুক ল'ব নোটবুকত আপোনালোকে সম্পূৰ্ণখিনি নোট কৰি গ'লে মানে আপোনালোকৰ পিছলৈ বিভিন্ন ধৰণৰ কম্পিটিটিভ একজামৰ কাৰণে অতি সহায়ক হ'ব চ' ইয়াতে আপোনাৰ চাব পাৰে প্ৰথমতে আছে এইটো বসন্ত যিটো মাজুৱাই বুলি কোৱা হয় এই মাজুৱাইটো আমাৰ ভাইৰাছৰ পৰা হোৱা এটা ৰোগ যিটো ভাইৰাছ হৈছে ভেৰিছেলাৰ জোষ্টাৰ ভাইৰাছ আমি ইংৰাজীৰ নামটোতে উল্লেখ কৰিছোঁ কেনেধৰণে আপোনালোকৰ ইংলিছ ৱৰ্ডটো হ'ব ভেৰিছেলাৰ জোষ্টাৰ ভাইৰাছৰ ফলত আপোনালোকৰ বসন্ত বা মাজু আইটো আপোনালোকৰ হোৱা দেখিবলৈ পা পোৱা যায় তাৰপিছতে আছে আপোনালোকৰ লুটি আই লুটি আইটো আপোনালোকৰ মিক্স' ভাইৰাছ এটা ভাইৰাছে হয় এই ভাইৰাছৰ ফলত আপোনালোকৰ লুটি আইটো হোৱা দেখিবলৈ পোৱা যায় অৰ্থাৎ এই লুটিয়াই ৰোগটো আপোনালোকৰ মিক্সৰ ভাইৰাছৰ ফলত হোৱা দেখা যায় ঠিক তেনেদৰে আপোনালোকৰ গড় নম্বৰত আছে পলিঅ' মাইলেটিছ পলিঅ' মাইলেটিছ যিটো আমাৰ ৰোগ হয় অৰ্থাৎ যিটো আমাৰ বেমাৰ হয় এই বেমাৰটো আপোনালোকৰ এণ্টেৰ ভাইৰাছ যিটো আমাৰ ভাইৰাছ নাম দিছে এণ্টেৰো ভাইৰাছ এই এণ্টেৰো ভাইৰাছৰ ফলত পলিঅ' মাইলাইটিছ বেমাৰ আমাৰ ৰোগটো হোৱা দেখিবলৈ পোৱা যায় মনত ৰাখিব এইখিনি আমি ভাইৰাছৰ কথা উল্লেখ কৰি আছোঁ এই ভাইৰাছৰ ফলতে আপোনালোকৰ এইখিনি বেমাৰ আমি হোৱা দেখিবলৈ পাওঁ তাৰপিছতে যিটো আমাৰ জলাতংক আছে জলাতংকৰ ৰোগটো আপোনালোকৰ আগতে উল্লেখ কৰিছিলোঁ ৰেবিছ ভাইৰাছ ৰেবিছ ভাইৰাছৰ ফলত আমাৰ জলাতংকৰ ৰোগটো হয় আৰু ইয়াতে আমাৰ ৰে ৰেবিছ ভাইৰাছৰ কি কি আমাৰ কেইটামান আমি নোট আনিছোঁ ৰেবিছ ভাইৰাছৰ ছাইণ্টিফিক নেমটো হৈছে ৰেবিছ লাইচা ভাইৰাছ ইয়াৰ ছাইণ্টিফিক নেমটো এতিয়া প্ৰখ্যাত আহিব পাৰে যে ৰেবিছ ভাইৰাছৰ বৈজ্ঞানিক নামটো কি হয় ইয়াৰ উত্তৰটো হ'ব ৰেবিছ লাইচা ভাইৰাছ আৰু ই এটা নিউট্ৰপিক ভাইৰাছৰ লগতে এটা এই নিউট্ৰপিক ভাইৰাছ অৰ্থাৎ নিউট্ৰপিক ভাইৰাছৰ এটা উদাহৰণ হ'লে কি হ'ব লেবিছ ভাইৰাছ আৰু এই লেবিছ ভাইৰাছে আমাৰ জলতাংকৰ ৰোগটো সৃষ্টি কৰে আৰু যিবিলাক আমাৰ ৰেবিছ ভাইৰাছ এইবিলাক থাকে যদি ক'বলৈ যাওঁ তেতিয়া কি হ'ব আমাৰ যে বলীয়া কুকুৰ আমাৰ যিবিলাক আমাৰ মেণ্টেল ডগ আছে সেই মেণ্টেল ডগৰ লালটিত যিটো আমাৰ ৰিলেটিভ বুলি কয় সেই লালতিত আমাৰ ৰেবিছ ভাইৰাছ থাকে আৰু যেতিয়া বলীয়া কুকুৰে কামোৰাৰ দহ দিনৰ বা কেইবাহৰ ভিতৰত এই ৰোগৰ লক্ষণটো দেখিবলৈ পোৱা যায় যেতিয়া আমাৰ এজন ব্যক্তিক এজন এটা বে বলীয়া কুকুৰে যদি কামোৰে তেতিয়া কি হ'ব খুব বেছি দহ বা কেইমাহমানৰ পিছতে আপোনালোকৰ এই ৰোগ এই লক্ষণটো দেখিবলৈ পোৱা যায় যিটো আমাৰ হৈছে জ্বলা টংক ইয়াৰ পিছতে আছে আপোনালোকৰ কাৰণে বেক্টেৰিয়াৰ পৰা হোৱা ৰোগবিলাক যিবিলাক আমাৰ ডিজেজ কজ বাই বেক্টেৰিয়া মনত ৰাখিব এবাৰ বেক্টেৰিয়াৰ ফলত কিবিলাক আমাৰ কেনেকুৱা ধৰণৰ ৰোগবিলাক হোৱা দেখিবলৈ পোৱা যায় চ' প্ৰথমতে আপোনালোকৰ আছে কলেৰা কলেৰা ৰোগটো আমাৰ বেক্টেৰিয়াৰ ফলত হয় কি বেক্টেৰিয়াৰ ফলত যদি ক'বলৈ যাওঁতে সেইটো হ'ব আমাৰ ভিব্ৰিউ কলেৰী ভিব্ৰিউ কলেৰীৰ ফলত আমাৰ কলেৰাৰ বেমাৰটো হোৱা যায় আৰু এই ৰোগটো পানী আৰু মাখিয়ে বেছিকৈ বিয়পায় অৰ্থাৎ পানী আৰু মাখিৰ ফলত যায় আর ইয়ার কারণে আপনার বেক্টেটা হয়েছে ভিব্রু কলেি মনে রাখব ভিব্রু কলেরির ফলত কলেরা বেমারটা হওয়া দেখি পা যায় তারপিছা আছে কুষ্ঠ কুষ্ঠ যুক্ত রোগ হয়েছে ইয়ার বেক্টেয়াটা হয়েছে মাইক্রো লেপি লিপি এই মাইক্রো বেক্টাম লিপির ফলতে আমার কুষ্ঠ ৰোগটো হওয়া দেখি পাওয়া যায় আর ইয়াক কুষ্ঠ রোগ বেচিলা বা হানসেন বেসিলা বলেও জনা যায় এটা মনে রাখব ইট হেজ অলসো বিন নন এজ এ লেপৰচি বেচিলাছ অ'ৰ হান্স এণ্ড বেচিলাছ যিটো আমাৰ জনা যায় ইয়াক কোষ্ঠ ৰোগ বেচিলাছ বা হানচ এণ্ড বে হানচ এণ্ড বেচিলাছ বুলিও জনা যায় মনত ৰাখিব কুষ্ঠৰোগটো ইয়াৰ পিছতে আছে আপোনালোকৰ যক্ষ্মা ৰোগটো যক্ষ্মা যিটো আমাৰ ডিজেছ হয় এইটো আমাৰ বেকেৰিয়াৰ ফলত হয় যিটো বেকেৰিয়াৰ নাম হৈছে মাইক্ৰ' বেকটেৰিয়াম টিউবাৰ ক্ল'চিছ এই মাইক্ৰ' বেকেৰিয়াম টিউবাৰ ক্ল'চিছ ফলতে আমাৰ যক্ষ্মা ৰোগটো হোৱা দেখিবলৈ পোৱা যায় আৰু ইয়াতে আপোনালোকে চাব পাৰে যিটো আমাৰ মাইক্ৰ'বেক্ট্ৰিয়াম টিউবাৰক্ল'চিছ হৈছে মাইক্ৰে মাইক্ৰ'বেক্টেৰিয়াম চিয়াৰ পৰিয়ালৰ এবিধ ৰোগ সৃষ্টিকাৰী বেক্টেৰিয়া এটা হৈছে যিটো আমাৰ মাইক্ৰ'বেক্ট্ৰিয়াম টিউবাৰক্ল'চিছটো এটা মাইক্ৰ বেক্টেৰিয়াছিয়াৰ পৰিয়ালৰ এটা ৰোগ সৃষ্টিকাৰী বেক্টেৰিয়া আৰু ই যক্ষ্মা ৰোগৰ কাৰণ ইয়াৰ ফলতে আমাৰ এই যক্ষ্মা ৰোগটো হোৱা দেখিবলৈ পোৱা যায় আৰু এই যক্ষ্মা ৰোগটো ওঠৰশ বিয়াশী চনত ৰবাৰ্টকোছে পোনপ্ৰথমবাৰ বাবে আৱিষ্কাৰ কৰিছিল যক্ষ্মা ৰোগৰ যিটো বেক্টেৰিয়া এই বেক্টেৰিয়াটো ওঠেরশ চনৰ সনের কুছে কুসে বাবে আবিষ্কার করেছিল এটা পাৰে মেক মাইক্রোবেকাম টিউবারক্লোসিস ইজ এ স্পেসিস অফ পেথোজেনিক বেক্টেৰিয়া ইন দ্য ফেমিলি মাইক্রো এণ্ড দ্য কোজেটিভ এজেন্ট অফ টিউবারক্লোসিস টিউবাক্লোসিস আমাৰ যক্ষ্মা আৰু ইয়াকিসকভার কৰিছিলে এইটিন এইটি টু বাই রবার্ট কুস রবার্ট দ্বাৰা দ্বারা বাবে এই আবিষ্কার করা হৈছিল তাৰপিছতে আছে আপোনালোকৰ ডিপথেৰিয়াৰ যিটো ৰোগ ডিপথেৰিয়াৰটো আপোনালোকৰ বেক্টেৰিয়া হৈছিলে ক'ৰাইন' বেক্টেৰিয়া বেক্টেৰিয়াম ডিপথেৰি ক' ৰাইন' বেক্টেৰিয়াম ডিপথেৰি হ'লে আপোনালোকৰ ডিপ থেৰিয়াৰ ৰোগটো হোৱা দেখিবলৈ পোৱা যায় আৰু ইয়াতে চাব পাৰে আপোনালোকৰ ইয়াক কেল্ভছ ল'ফাৰ বেচিলাছ বুলিও কোৱা হয় কাৰণ ইয়াক ওঠৰশ চৌৰাশী চনত জাৰ্মান বেক্টেৰিয়াব বিজ্ঞানী এড উইন কেলভছ আৰু ফ্ৰেডিশ লফাৰে আৱিষ্কাৰ কৰিছিল যিটো আমাৰ বেক্টেৰিয়া হৈছে এই বেক্টেৰিক কেলছ ল'ফাৰ ব্ৰেচিলাছ বুলিও কোৱা হয় কিহৰ কাৰণে কোৱা হয় কাৰণ ইয়াক জাৰ্মান বেক্টেৰিয়া বিজ্ঞানী দুজন আছিলে এজন হৈছে এড উইন কেলছ আৰু এজন হৈছে ফ্ৰেডিশ ল'ফাৰে আৱিষ্কাৰ কৰিছিলে ওঠৰশ চৌৰাশীখনত সেইকাৰণে ইয়াক ক্লোৰাইন বেক্টেৰিয়াম ডিভ থেৰী বুলি জনা যায় ইয়াৰ পিছতে আছে ধনু ষ্টংকাৰ ধনুষ্ংকাৰ যিটো আমাৰ বেক্টেৰিয়া হয় বেক্টেৰিয়াটো হৈছে ক্ল'ষ্টিডিয়াম টিটেনী এই ক্ল'ষ্টিডিয়াম টিটেনিৰ ফলতে আমাৰ ধনু টংকাৰ ৰোগটো বা ডিজেজটো হোৱা দেখিবলৈ পোৱা যায় মনত ৰাখিব ধনুষ্ট অংকাৰৰ বেক্ৰেৰীয়া হৈছে ক্ল'জ টিডিয়াম টিটেনি নেক্সট আছে আপোনালোকৰ টাইফইড টাইফইডটো আপোনালোকৰ যিটো বেক্ৰেৰীয়া ফলত হয় সেই বেকটেৰিয়াটো হৈছে ছাল মনেলা টাইফি টাইফিৰ পৰা মনত ৰাখিব আপোনালোকে টাইফইড এই সদৌৰ পৰা মনত ৰাখিব ছাল মনেলা টাইফি ইয়াৰ ফলত আমাৰ কি বেমাৰ হয় টাইফইড ৰোগটো হোৱা দেখিবলৈ পোৱা যায় নেক্সট আছে আপোনালোকৰ মেনজি জাইনেষ্টিছ যিটো মেনজি জাইনেষ্টিছ এইটো আছে আমাৰ যিটো বেমাৰ পৰা হ'ব নিচেৰিয়া মেঞ্জি জাইটি জাইটিডিছ শব্দটো মনত ৰাখিব ইয়াৰ উপৰি আপোনালোকৰ এই ৰোগটো হোৱা দেখিবলৈ পোৱা যায় ইয়াৰ বিষয়ে যদি আমি চাবলৈ যাওঁ বেক্টেৰিয়াটো ঘূৰ্ণীয়া হোৱাৰ কাৰণে ইয়াক ককাছ বুলিও কোৱা হয় যিটো আমাৰ এই নিচেৰিয়া মেঞ্জি জাই জাইটিটিছ বেক্টেৰিয়াটো আছে ই বস্তুটো ঘূৰণীয়া হয় সেইকাৰণে ইয়াক ককাচ বুলিও কোৱা হয় আৰু অধিক নিৰ্দিষ্টভাৱে ক'বলৈ গ'লে ই জোৰ গঠন কৰা প্ৰৱণত থকাৰ বাবে ইয়াক ডিপ্ল' ককাচ বুলিও কোৱা হয় দুটা নাম আছে এটা ককাজ বুলি কোৱা হয় আৰু বেছি আমাৰ যিটো ইয়াৰ গঠনটো বেছি কৰাৰ বাবে ইয়াক আমাৰ দ্বীপল ককাজ বুলিও কোৱা হয় নৰাখিব কেইটা বস্তু কোনটো কি হয় নেক্সট আপোনালোকৰ প্লেগ বেমাৰ যিটো প্লেগ বেমাৰটো হয় ইয়াৰ কাৰণে বেকটেৰিয়াটো হৈছে প্ৰেষ্টিউৰেলা প্ৰেষ্টিছ এই প্ৰেষ্টিউৰেলা প্ৰেষ্টিছৰ ফলতে আমাৰ প্লেগ বেমাৰটো হোৱা দেখিবলৈ পোৱা যায় এইবাৰ আহিছোঁ যিবিলাক আমাৰ পেৰাচাইটিছৰ পৰা অৰ্থাৎ পৰজিবিৰ দ্বাৰা হোৱা ৰোগ পৰজীৱীৰ পৰা হোৱা ৰোগ প্ৰথমতে আছে পটৌজোৱাৰ পৰা যিবিলাক আমাৰ পটৌজাৰ পৰা হ'ব ৰোগ সেইখিনি হৈছে প্ৰথমতে মেলেৰিয়া মেলেৰিয়াটো যিটো আমাৰ ইয়াৰ যিটো পটযোৱা হ'ব সেইটো হৈছে আমাৰ প্লাষ্টিডিয়াম অৰ্থাৎ পৰজীৱী প্লাছ প্লাজম'ডিয়ামৰ ফলত আমাৰ মেলেৰিয়া ৰোগটো হোৱা দেখিবলৈ পোৱা যায় আৰু যিটো এই প্লাজম'ডিয়াম আছে প্লাজমডিয়ামটো আমাৰ চাৰি প্ৰকাৰ আছে এটা হৈছে প্লাজম'ডিয়াম ফেলচিপেৰাম এটা হৈছে প্লাজমোডিয়াম ভাইভেক্স এটা হৈছে প্লাজমোডিয়াম অভেল আৰু এটা হৈছে প্লাজমোডিয়াম মেলেৰিয়া এইকেইটা আমাৰ প্লাজম'ডিয়ামৰ প্ৰকাৰ নেক্সট আপোনালোকৰ আছে এমিবিগ গ্ৰহণী এমিবিগ গ্ৰহণীটো আপোনালোকৰ এণ্টামি বা হিষ্টলাইটিকা এণ্টামি বা হিষ্ট'লাইটিকাৰ ফলতে আমাৰ এমিবিক গ্ৰহণিত হোৱা দেখিবলৈ পোৱা যায় মনত ৰাখিব এণ্টামি বা এণ্টামি বা হিষ্টলাইটিকাৰ ফলত এমিবি গ্ৰহণিত হোৱা দেখিবলৈ পোৱা যায় এইবাৰ আহিছোঁ কিমিৰ পৰা কি কি কিমিৰ ফলত আমাৰ কোনটো বেমাৰ হয় যিটো আমি দেখা পাইছে ঘূৰণীয়া কিমি চেপেটা কিমি এনেকুৱাবিলাক আছে কোনটোৰ ফলত কি বেমাৰ হোৱা দেখিবলৈ পোৱা যায় প্ৰথমতে আছে ফাইলেৰিয়া বা গোধা ৰোগ এই ৰোগটো আমাৰ বুছেৰে ব্ৰেংস্টি ইয়াৰ ফলত আমাৰ ফাইলেৰীয়া বা গোধা ৰোগটো হোৱা দেখিবলৈ পোৱা যায় মনত ৰাখিব বুচেৰেৰিয়া ব্ৰেংস্কুটি তাৰ ফলতে আছে তৃতীয়ানিচ বা ফিটা কিমি ফিটা কিমিৰ বাবে কোনটো আমাৰ যিটো কিমি হ'ব কি হ'ব আমাৰ তৃতীয়া চলিয়াম তৃতীয়া ছলিয়ামৰ ফল আমাৰ তৃতীয়ানিছ বা ফিটা কেমিটো হোৱা দেখিবলৈ পোৱা যায় এইটো আমাৰ ফিটাকেমিৰ ৰোগটো বহুতো ক্ষেত্ৰত হৈ থাকে ইয়াৰ বাবে কোনটো পৰজীৱী হ'ব তৃতীয়া চলিয়াম নেক্সট আছে আপোনালোকৰ ঘূৰণীয়া কেমি বা এস্কাৰিচিছ এস্কাৰচিছ আপোনালোকৰ যিটো আমাৰ পৰজীৱী হ'ব সেইটো হ'ব আপোনালোকৰ এস্কাৰিক লুম্বিক কয়ডিছ লুম্বিক কয়ডিছৰ এস্কাৰিক লুম্বিক কয়ডিছৰ ফলত আমাৰ ঘূৰণীয়া বা এস্কাৰিয়াচিছ বেমাৰটো বা ৰোগটো হোৱা দেখিবলৈ পোৱা যায় মনত ৰাখিব এস্কাৰেচিছ যিটো শব্দ শব্দটো মনত ৰাখিব ইয়াতে ফলত আপোনালোকৰ ইয়াতে আমাৰ পৰজীৱীটো সোমাই থাকিব নেক্সট পৰজীৱী আছে ভেঁকুৰ ভেঁকুৰৰ পৰা হোৱা যিটো আমাৰ বেমাৰ হ'ব সেইটো হৈছে আমাৰ খৰ খৰটো আমাৰ ভেঁকুৰৰ পৰা হোৱা দেখিবলৈ পোৱা যায় আৰু ইয়াৰ কাৰণে যিটো আমাৰ ভেঁকুৰ হৈছিলে সেইটো কি মাইক্ৰবাম বা টাই কফাই টাই কফাইটনাৰো এপ্ৰিডা মোৰফাইটন এইকেইটাৰ ফলতে আমাৰ খৰ ৰোগটো হোৱা বেছিকৈ দেখিবলৈ পোৱা যায় চ' বন্ধু বান্ধৱীসকল আজি আমি এই ভিডিঅ'টিত যিবিলাক আমাৰ ডিজেজ আৰু জামছ আছে কোনটো ফলত কি বেমাৰ হয় সকলোখিনি থোৱা আলোচনা কৰিছোঁ যদি ভিডিঅ' চাই ভাল পাইছে লাইক কৰিব লগতে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'ত যিমান পাৰে শ্বেয়াৰ কৰিব তাৰপৰা যদি আপোনালোকে আমাৰ চেনেল প্ৰথম ভিডিঅ' কৰিছে তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে অহা ঘণ্টা বেলটো বজাবলৈ নিশ্চয় নাপাহৰিব যাতে আমি এনেকুৱা ধৰণৰ ভিডিঅ' দিবৰ কাৰণে অতি মটিভেশ্যন লাভ কৰোঁ চ' বন্ধু বান্ধৱীসকল আপোনালোকে দিবলগীয়া বিভিন্ন ধৰণৰ কম্পিটিটিভ একজামৰ কাৰণে আজিৰ ভিডিঅ'টো সহায় হ'ব বুলি ভাবি আজিৰ ভিতৰত ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ